Hey guys, নমস্কাৰ সকলোকে আশা কৰিছো মোৰ মিনি ব্লগটো চাই ভাল পাব। সো মই আজি এটা ৰেচিপি লৈ আহিছো। চিকেনৰ ৰেচিপি হয়, সকলোৱেটো বনাই চিকেন। তো মই কেনেকৈ বনাও অলপমান দেখুৱাম বুলি ভাবিছো আপোনালোকে জনাব কেনেকুৱা হৈছে। এফালে গুটেইবোৰ কাটি লৈছো, পিয়াজ আদা নহৰু পেষ্ট কৰি লৈছো, তাৰ পিছত এফালে বিলাহী কাটি লৈছো, গুটেইখিনি যোগাৰ কৰি লৈছো আৰু কেৰাহীটো বহাই দিছো, তেলো দিলো, এফালে মাষ্টাৰ্ড অইল দিলো। তাৰ পিছত বহাম আৰু এইখিনি শুকান জলকীয়া আৰু তেজপাত দিম এতিয়া। আৰু এইখিনি ঘৰতে পেষ্ট কৰি লৈছো, জিৰা ধনিয়া গোটা জিৰা। আৰু কেৰাহীটো গৰম হৈছে দেখিছে, কটা পিয়াজখিনি ঢালি দিম। তাৰ আগত তেজপাত আৰু শুকান জলকীয়া দি ল'লো। এতিয়া পিয়াজখিনি ঢালিম, গৰম হৈছে পুৰা দেখিছে। আৰু যেতিয়ালৈকে ৰংচোৱা নহয় পিয়াজখিনি তেতিয়ালৈকে আমি লৰাই থাকিম। আৰু পিছফালৰ বেকগ্ৰাউণ্ডটোত ইমান ধ্যান নিদিব দেই, কাৰণ ৰান্ধনীসকলে গম পায়ে যে ফেন নাথাকিলে ৱালখনত লেতেৰা হয়, সেইটো স্বাভাৱিক কথা। সো একো নাই, ঘৰত যেনেকৈ বনাওঁ মই আপোনালোকক তেনেকৈ দেখাই আছোঁ। আৰু আপোনালোকে ষ্টিমটো একদম মিডিয়াম লোত ৰাখি থৈ দিব দেই। যেতিয়ালৈ পিঁয়াজখিনি ৰংচোৱা নহয় তেতিয়ালৈ আপোনালোকে ধুনীয়াকৈ লাৰি থাকিব পিঁয়াজখিনি। এতিয়া দেখিছে ধুনীয়াকৈ পিঁয়াজবোৰ ৰংচঙীয়া হৈছে। এতিয়া আমি মছলা এড কৰিব পাৰোঁ, যিখিনি আমি পেষ্ট কৰি ৰাখিছিলোঁ সেইখিনি আমি দি দিম। মছলাখিনি আমি মিক্স কৰি ল'লোঁ। যেতিয়ালৈ মছলাবোৰ ভালদৰে ভজা নহয় তেতিয়ালৈ আমি মছলাখিনি ধুনীয়াকৈ লাৰি থাকিম। মছলাবোৰ ভাজি থকা সময়তে মোৰ সোৱাদ অনুসৰি, মোৰ আন্দাজ মতে নিমখ আৰু হালধি দি ল'লোঁ। আপোনালোকৰ মতে দিব পাৰে, আপোনালোকে যিখিনি সোৱাদ অনুসৰি বিচাৰে। এতিয়া দেখিছে মছলাখিনি প্ৰায়ভাগ হৈছে ভজা। একদম ল' ফ্লেমত ৰাখি পেলাই মই ভাজিছোঁ গোটেইখিনি যাতে ধুনীয়াকৈ ফ্ৰাই হয়। তাৰপিছত আমি মাংসখিনি এড কৰি দিম। আৰু ইয়াত গুড়া কৰি থোৱা জিৰাৰ গুড়া আৰু বিলাহীখিনি মিক্স কৰি দিম। আৰু এতিয়া ধুনীয়াকৈ আমি মাংস আৰু আলুখিনি মিক্স কৰি দিম। আৰু এয়া দেখিছে নহয় মছলাখিনি ইমান ধুনীয়া কৰি ভাজিছোঁ, পূৰা ক'লা হৈ গৈছে। এতিয়া ভালদৰে গোটেইখিনি মিক্স কৰি ল'ম। এয়া দেখিছে গোটেইবোৰ ধুনীয়াকৈ লৰাই লৈছোঁ, মিক্স কৰি লৈছোঁ। তাৰপিছত আমি 5 বা 10 মিনিটলৈকে ঢাকন দি ৰাখি থ'ম। ঢাকনিখন গুচাই দিলোঁ। তাৰপিছত দেখিছে ইমান ধুনীয়াকৈ পানীখিনি উপঙি উঠিছে। মানে বেছি ভাজিব লগা দৰকাৰ নহয় আৰু এনেকৈ দিলে ধুনীয়া কৰি সিজি যাব। এতিয়া অলপমান ভাজি থাকিম যেতিয়ালৈকে ৰংচোৱা নহয় তেতিয়ালৈ। এইফালে মাংস বনোৱা দেখিছে যে চিকিক চাওক, চিকিয়ে মানে মোৰ ওচৰতে পূৰা বহি লৈছে আৰু চাই আছে মই কেনেকৈ বনাই আছোঁ। মৰমে লাগি যায়, চাওক না ইমান মৰম লগা কৰি বহি আছে। আৰু উৎপাত নাই জানানে, তাই ইমান শান্ত শিষ্ট হৈ বহি থাকে। মাংস দেখি পেলাই মানে লোভ এৰাব পৰা নাই, তাই ওচৰতে বহি লৈছে। নাচন তাই। এইফালে মাংস হ'বই আৰু পানী দিব বাকী। আৰু বাকী কালাৰটো কেনেকুৱা হৈছে জনাব কমেণ্টত, দেখাত কেনেকুৱা হৈছে জনাব। ভাল হয়নে নহয় ৰিভিউ দিম বাৰু, আপোনালোকক দেখুৱাম লাষ্টত কেনেকুৱা হৈছে। ইয়াত পানী দিলে হৈ যাব। আৰু এতিয়া পানী দি দিলোঁ ইয়াত। আমাৰ মেম্বাৰ হিচাপে যিখিনি লাগে সেইখিনি দিলোঁ। আপোনালোকে গ্ৰেভি কৰিও খাব পাৰে দেই, কিন্তু আমাৰ ঘৰত গ্ৰেভি নচলে, মানে পাপাক জুলীয়া টাইপ লাগে, সেইকাৰণে অলপ পানী বেছি কৰিয়ে দি দিলোঁ। আপোনালোকে কম কৰি দিবও পাৰে। এটা ঘটনা ঘটি গ'ল নহয় আমাৰ লগত। আঞ্জাখন নহওঁতেই চিলিণ্ডাৰ শেষ হ'ল। এইফালে মায়ে চিলিণ্ডাৰ সেইটো খুলি পেলাই বেলেগ এটা লগালে। ভাগ্য ভাল মায়ে লগাব জানে বুলি কেনেহে, কিন্তু বেলেগে হ'লে চালে নোৱাৰিলে। বেলেগক ক'বই নালাগে, ময়ে নোৱাৰোঁ নিজে, কিন্তু মা আমাৰ চব কাম কৰে দেই, গোটেইবোৰ কামেই জানে আমাৰ মা। এইফালে আঞ্জা ধুনীয়াকৈ উতলি আছে আৰু আনফালে মায়ে ধুনীয়াকৈ আটা মাৰি আছে। দেখিছে ধুনীয়াকৈ ইমান ধুনীয়া ছফ্ট হৈ গৈছে আটাখিনি। মই হাতেৰে টিপি দেখাইছোঁ চাওক, আমাক মানে এনেকুৱা ছফ্ট আটা লাগে। আটা মৰা হ'ল মাৰ। এতিয়া মই বেলিব ওলাইছোঁ। চাব কেনেকৈ বেলোঁ মই, আৰু কমেণ্ট কৰি জনাব কাৰ গোল হয় বা কাৰ গোল নহয়। মোৰ কিন্তু ধুনীয়া গোল হয় দেই বেলিলে, আৰু মই বেলিব জানো, ভাল পাওঁ মানে মই বেলি। আৰু দেখিছে ৰুটিখনত কিবা লগা যেন লাগিছে, কিন্তু বেলেগ একো নহয়, বেলেগ লেতেৰা বুলি নাভাবিব। জিৰা বেলিছিলে মায়ে টাৱাত সেকি, জিৰা লাগি গৈছে অলপ, একো নাই, আমাৰ পেটতে যাব, বেলেগেনো আৰু কোনে খাব, সেইকাৰণে এনেকৈ বেলি দিলোঁ। আৰু কেনেকুৱা হৈছে জনাব দেই।
গোটেইবোৰ বেলা হ'লে আৰু মাত্ৰ এতিয়া এটা আছে এটা বেলিবলৈ আছে এইটো বেলি লওঁ বাকি কমপ্লিট মোৰ কাম এইফালে আঞ্জা উতলিয়ে আছে দেই এতিয়ালৈ আমি নুমুৱাই নাই আঞ্জাখন এইফালে মাৰ দুখন ৰুটি পৰা হ'লে আৰু দেখুৱাই আছোঁ ৰ'ব কেনেকৈ পুৰে ধুনীয়া কৰি ফুলে দেই আমাৰ মাৰ ৰুটি মোৰো ফুলে কিন্তু বাট কেতিয়াবা আৰু পাপাৰো ফুলে ধুনীয়াকৈ এতিয়া ফুলিব দেই চাব এইয়া চাওক কি ধুনীয়াকৈ ফুলিছে ন সো এতিয়া মই খাবলৈ বহিম আৰু এফালে দেখিছে ভেজ পোলাও লৈছোঁ আৰু মাংস ৰুটি এখন লৈছোঁ ভেজ পোলাওটো দলিহঁতৰ আইতাই দিছে দেই ঘৰত বনাইছিলে মই লৈ আহিছোঁ অলপ ভেজ পোলাও চিকেন আৰু ৰুটি খাই ভালেই লাগিলে মাহঁতকো সুধিলোঁ কেনেকুৱা লাগিলে মাহঁতেও ক'লে ভালে লাগিছে বুলি ভাল হৈছে ধুনীয়া হৈছে সো আপোনালোকৰ কেনেকুৱা পালে আপোনালোকে নিশ্চয় জনাব তো ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰোঁ যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু মৰম সদায় এনেকৈ দি থাকিব সো এতিয়ালৈ বাই বাই